নমস্কাৰ হিমাস হবিজ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু দেখিছে আজি আপোনালোকলৈ লৈ আহিছোঁ এবিধ লাড়ু ৰেচিপি আৰু বিৰাটেই সোৱাদ এই লাড্ডু হয় লগতে খুব কম সময়তে আপোনালোকে একেবাৰে কম বস্তুৰে বনাব পাৰিব এই টেষ্টি লাড্ডুৰ বাবে মই লৈছোঁ এয়া বুট দাইল একাপ আৰু এই বুট দাইল মই ৰাতিটোৰ বাবে তিয়াই থম কোমলিবৰ বাবে 2-3 ঘণ্টাৰ ভিতৰতো বুট দাইল কোমলি যায় কিন্তু মই যেহেতু পিছদিনা বনাম হেহে মই ৰাতিটোৰ বাবে তিয়াই ৰাখিলোঁ আৰু এইখিনি দেখিলে বুট দাইলখিনি ধুনীয়াকৈ ফুলি আহিলে পিছদিনাখন আৰু এইখিনি এতিয়া মই এটা মিক্সি জাৰত পিচি ল'ম এইদৰে বনোৱা লাডুৰ প্ৰচেছটো খুব সহজ হয় খুব বেছি ভাজাৰ টেনচন নাথাকে খুব জ্বলি যোৱাৰ টেনচন নাথাকে খাবলৈ খুব সোৱাদ হয় হোটেলৰ দৰে আৰু একদম সহজ পদ্ধতি দেখাইছোঁ গতিকে আপোনালোকৰ ঘৰত ট্ৰাই কৰিব আৰু একেবাৰে মিহি কৰিবৰ প্ৰয়োজন নাই অকণমান খহটা হৈ থাকিলেও কোনো কথা নাই এয়া দেখিছে মই পেষ্ট কৰি ল'লোঁ কিন্তু পানী অকণমানো এড নকৰিব এই পেষ্টটোত মই দুভাগ কৰি বুট দাইলখিনি পেষ্ট কৰি ল'লোঁ আৰু এতিয়া এটা বাটিত পেষ্টখিনি উলিয়াই লৈছোঁ এতিয়া যিহেতু পূজাবোৰ নিচেই চমু চাপি আহিছে গতিকে এনেধৰণে বনাই লাড্ডু আপোনালোকেও ঘৰতে খাওক আৰু এয়া মই এফালে বাচনত 1.5 কাপ চেনি লৈছোঁ আৰু 1 কাপ পানী দিছোঁ আৰু এইখিনি অকণমান ডাঠ হোৱালৈকে উতলিবলৈ দিছোঁ তাতে মই 5টা ইলাচি থেতেলিয়াই দিছোঁ যিসকলে ভাল নাপায় নিদিলেও হ'ব আৰু এতিয়া দেখিছে আঠা হ'ব ধৰিছে অলপ আঠা যেতিয়া হ'ব তেতিয়া গেছটো বন্ধ কৰি দিব এয়া মোৰ এই চিৰাপটো হৈ গ'ল আৰু তাতে মই ফুড কালাৰ কেইটোপালমান দি দিছোঁ অৰেঞ্জ ফুড কালাৰ দেখিবলৈ ধুনীয়া হ'বৰ বাবে আৰু এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিম আৰু লগতে যিকেইটা ইলাচি ইয়াত দিছিলোঁ সেই ইলাচিকেইটা উঠাই থৈছোঁ তাৰ ৰসটো যিহেতু তাত সোমাই গৈছে গোন্ধটো গতিকে মই ইলাচিকেইটা উঠাই থ'ম এতিয়া এইফালে কেৰাহীত ৰিফাইন তেল গৰম কৰি লৈছোঁ আৰু যিখিনি পেষ্ট কৰি থৈছিলোঁ বুট দাইলৰ সেইখিনি পকৰীৰ দৰে হাতেৰে অলপকৈ দি দিছোঁ আৰু সৰুকৈ দিব যিমান পাৰে তেতিয়া কম সময়তে সিজি যাব আৰু জুইৰ পৰিমাণটো একেবাৰে কমত ৰাখিব কাৰণ ভিতৰলৈকে সিজি যাব লাগিব আপোনালোকে চাগে ভাবিছে এয়া কি পকৰীহে বনাইছে কিন্তু নহয় এয়া চাব কিমান ধুনীয়া লাড্ডু হ'ব আৰু একেবাৰে সহজ পদ্ধতিতে হ'ব আৰু পকৰীকেইটা একদম খৰখৰীয়া হোৱালৈকে ফ্ৰাই কৰিব দুইফালে কাৰণ টান হ'ব লাগিব আৰু ভিতৰলৈকে সিজি যাব লাগিব যিদৰে আমি খাওঁ পকৰী কোমল হৈ থাকে তেনেধৰণে নহয় একদম কুৰকুৰীয়া হোৱালৈকে ফ্ৰাই কৰিব কম জুইত আচলতে এয়া বেচনৰ লাড্ডু বা যি আমি বুনিয়া লাড্ডু খাওঁ মিহিদানা বুনিয়া তেনেকুৱা ধৰণৰ সোৱাদ পাব লাড্ডুটোৰ কিন্তু আমি বেচন ভাজিলে বেচনৰ পৰিমাণটো যিটো ভাজিয়া পৰিমাণটো থাকে সেই পৰিমাণটো আন্দাজ কৰা খুব টান হয় যিহেতু যদি ভালদৰে ভাজ নাখায় তিতা ভাৱটো আহে বেচনৰ সেয়েহে এনেদৰে যদি আপোনালোকে পকৰী কৰি লয় বুট দাইলৰ তেতিয়াহ'লে সেই ভজাৰ যিটো তিতা ভাৱটোৰ কোনো ধৰণৰ টেনচন নাথাকে আৰু আপোনালোকে একদম নিশ্চিন্ত মনেৰে এই লাড্ডু বনাব পাৰে আৰু একেই সোৱাদ পোৱা যায় আৰু দেখিছে মই একদম ৰঙচুৱা কৰি ল'লোঁ আৰু তাৰপাছত যেতিয়া টান যেন হ'ব পকৰীবোৰ তেতিয়াই মই নমাই দিছোঁ আকৌ এবাৰ মই এনেদৰে দি লৈছোঁ আৰু এনেদৰে সৰুকৈ পকৰী বনালে বেছি কম সময়তে হৈ যায় একেবাৰে ভিতৰলৈকে সিজি যায় এয়া দেখিলে এইখিনিও হৈ গ'ল আৰু এনেদৰে মই গোটেইখিনি পকৰী বনাই ল'লোঁ ইয়াত কোনো ধৰণৰ নিমখ বা একো নিদিব আৰু এয়া ঠাণ্ডা হ'বলৈ দিলোঁ ঠাণ্ডা হোৱাৰ পিছত যিহেতু বেছি টান আৰু কুৰকুৰীয়া হৈ যায় আপোনালোকে নিশ্চয় শব্দটো শুনিছে কিমান টান হৈ গ'ল আৰু এতিয়া মই ভাঙি মিক্সি জাৰত পুনৰ গুড়ি কৰি ল'ম কিন্তু মিক্সি জাৰটো একেবাৰে শুকান কৰি ৰাখিব তাৰপাছতহে গুড়ি কৰিব আৰু এয়া দেখিছে আপোনালোকে মিহিদানাৰ নিচিনা লাগিছে হাতত লওঁতে নহয় জানো এনেদৰে মিক্সি জাৰত কমকৈ পকৰীবোৰ দি গুড়ি কৰি ল'ব কাৰণ লাড়ুৰ বাবে গুড়ি হোৱাৰ প্ৰয়োজন হয় আৰু ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব এইপিনে এখন ফ্ৰাই পেনত মই মগজ অলপ দি লৈছোঁ যিটো তৰমুজৰ গুটি বুলি কোৱা হয় সেয়া অকণমান 1 মিনিটৰ বাবে মই কম জুইত সিজাই লৈছোঁ যাতে মচমচীয়া হৈ যায় আৰু সেইখিনি হৈ গ'ল তাতে মই এতিয়া 2 চামুচ ঘি দিছোঁ আৰু লাড়ুৰ বাবে যিহেতু বহুত ঘিৰ প্ৰয়োজন হয় কিন্তু এনেদৰে লাড়ু বনালে ঘিও কম লাগে আৰু আজিকালি যিহেতু বহুতে ঘি বাটাৰ অলপ কমাই খায় গতিকে এনেদৰে লাড্ডু বনালে আপোনালোকে খাব পাৰিব আৰু এতিয়া ইয়াতে মই গুড়িখিনি দি দিলোঁ আৰু 1 মিনিট 2 মিনিটৰ বাবে এই ঘিৰ সৈতে ভাজি ল'ম যাতে ঘিৰ ফ্লেভাৰটো লাড্ডুত সোমাই যায় আৰু সেইখিনি মই এতিয়া যিটো চেনিৰ চিৰাপ বনাই থৈছিলোঁ সেইখিনি তাতে দি দিছোঁ আৰু তাতে ভালদৰে মিক্স কৰি লৈছোঁ আৰু এইখিনি অলপ সময়ৰ কাৰণে ঢাকি থ'ব লাগিব কাৰণ এই গুড়িখিনি আৰু ফুলিব চেনিৰ পানীত সেয়েহে
1 ঘণ্টামানৰ কাৰণে আপোনালোকে ঢাকি থ'ব আৰু এতিয়া তাতে মই এই মগজখিনি যিখিনি অকণমান ভাজি লৈছিলোঁ সেইখিনিও দি দিছোঁ আৰু এবিধ বস্তু এতিয়া ইয়াতে এড কৰিম আৰু ইয়াতে আকৌ ফ্ৰাই পেনখনত মই 1 চামুচ ঘি দি ল'লোঁ আৰু এতিয়া দিছোঁ 1.5 কাপ আটাও যিহেতু স্বাস্থ্যৰ কাৰণে ভাল আপোনালোকে যদি নিদিয়ে তেতিয়াহ'লে বুট দাইল 1.5 কাপ তিয়াব তেতিয়া জোখত হ'ব কাৰণ মই 1.5 কাপ চেনি লৈছিলোঁ আপোনালোকে দেখিছিলে 1.5 কাপ চেনিত আপোনালোকে 1.5 কাপ বুট দাইল ধুনীয়াকৈ হ'ব মই কমাই লৈছিলোঁ সেইকাৰণে মই আটা 1.5 কাপ এইফালে ভাজি লৈছোঁ অকণমান গোন্ধটো যিহেতু কেঁচা গোন্ধটো যোৱালৈকে আটাখিনিও আকৌ কম জুইতে ভাজিব নহ'লে ৰঙচুৱা হৈ যাবগৈ সোনকালে আৰু এই আটাখিনি ভাজি লোৱাৰ পাছতো মই এই গুড়ি যিটো লাডুৰ মিশ্ৰণটোত তাতে দি দিছোঁ আৰু এইখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ আৰু অলপ মই এনেদৰে ঢাকি থ'ম চেনিৰ ৰসটো যেতিয়া আটাখিনিত সোমাই পৰে আৰু বিশেষকৈ যেতিয়া এই বুট দাইলৰ যিখিনি গুড়ি কৰিছিলোঁ সেইখিনিত সোমাই পৰে একেবাৰে বুনিয়া লাডুৰ দৰে লাগে আৰু অকলে যদি আপোনালোকে বনায় তেতিয়াহ'লে একদম বুনিয়া লাডুৰ দৰে লাগিব আৰু মই ঢাকি থোৱা হৈ গ'ল আৰু দেখিছে এতিয়া শুকান হৈ গ'ল মিশ্ৰণখিনি আৰু এনেদৰে মই লাড়ু কৰি লৈছোঁ লাড়ুবোৰ অলপ ডাঙৰ হ'লে ভাল লাগে কিন্তু হাতখন যিহেতু সৰু অলপ সেইকাৰণে অলপ সৰুৱে হয় লাড়ুবোৰ নিজে ঘৰতে বনাই যেতিয়া এই লাড়ুবোৰ খোৱা হয় বা আলহীকো দিয়া হয় পূজা বা যিকোনো উৎসৱত খুবেই ভাল লাগে নহয়নে গতিকে এইবাৰ আপোনালোকেও এনেদৰে বনাই চাব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল